Hello, everyone. Hi. Hi. Hello. Hi, Aisha. Good evening. Ahilu, ma ahilu. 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 Hello, hi. বাইহঁত ক্লাছটোতো 5টা পৰা আছে মই 5টা 1ত আহিছো আহক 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 তই যে ধৈৰ্য নাই কি কাৰণে হা কেলে কিয় ধৈৰ্য নাই ইমান এনেকে হলে কেনেকে হ'ব গুড ইভিনিং গুড ইভিনিং গুড ইভিনিং গুড ইভিনিং নানু আখেৰ হেল্ল' উপেন হাই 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 আদিত্য হাই ৰেজিনা হেল্ল' গুড ইভিনিং ভাল মোৰ ভাল তোমালোকৰ কি খবৰ তোমালোকৰ কেনে আছো মই ভালে আছো আজি আৰু এপত ক্লাছ হ'বনে মোৰটোতো নহয় বেলেগ সাবজেক্টৰো হৈ আছে হৈ থাকিব সদায় সদায় হৈ থাকে আহ 7টা 8টাকে ক্লাছ এপত ৰেগুলাৰ হৈয়ে থাকে একেলগতে ইউটিউব এটা হৈ থাকে তো ইয়েছ অফক'ৰ্ছ হ'ব বেলেগ সাবজেক্টৰ পঢ়াবলৈকে আহিছো এইটো চেপ্টাৰ চোন ৰিভিজন কৰাই দিব মানে পঢ়াবকে আহিছো হা এপত আৰু ৰিভিজন লাগিলে তোমালোকে সেইখিনি এপত পাবা ভাল ধৰণে এপত সেইটো কাৰণে জইন কৰিব লাগিব তাত ভালকে পাবা গোটেই ভিডিঅ' গোটেইখিনি ধুনীয়াকে আগৰ ভিডিঅ'জ পাই যাবা ক্লাছৰ ৰিভিজনৰ কাৰণে পাই যাবা একো প্ৰব্লেমে নাথাকে সেইটো কাৰণে তোমালোকে এপত জইন কৰিব লাগিব আৰু তাৰ কাৰণে তোমালোকে নাম্বাৰটো যিটো তোমালোকে নাম্বাৰ কেইটামান দেখিছা স্ক্ৰীনত সেই নাম্বাৰ কেইটাত কল কৰি এনকুৱাৰী কৰিব লাগিব তাত তোমালোকে ভালকে গম পাই যাবা যে কি কেনেকে কি কৰিব লাগিব ঠিক আছে এপত জইন হ'বলে ওকে তেতিয়াহ'লে এ কুৱেশ্যন অফ ট্ৰাষ্ট তোমালোকৰ সাপ্লিমেন্টাৰী বুকখনৰ এটা চেপ্টাৰ হয় ৰাইট পঢ়িছা নাই এ কুৱেশ্যন অফ ট্ৰাষ্ট বিৰাট ইন্টাৰেষ্টিং চেপ্টাৰ হয় নাই একদম এটা ফিকশনেল মানে ফিকশনেল ষ্টৰী হয় এটা মানে বিৰাট ভাল লগা আৰু আমি যেনেকে মানে সৰুৰ পৰাই কিছুমান ষ্টৰী নিজৰ মাইণ্ডত বনাই থাকো সেই তেনেকুৱা টাইপৰ এটা ষ্টৰী হয় আমি CID চাওঁ সৰুতে চিৰিয়েল চাইছিলো হয় নাই আমি CID বা তেনেকুৱা ধৰণৰ অকমান কিবা কিবি বা অকে তেনেকুৱা ধৰণৰ নহলে আমি কিবা কিবি সেই অলপ বেলেগ বেলেগ ধৰণৰ চিৰিজ বিলাক ফিল্মছ বিলাক মুভিজ চিৰিয়েল সেইবিলাক চাই থকা তেনেকুৱা টাইপৰ অকমান মানে ট্ৰাষ্টৰ ওপৰত লৈ পেলাই কিবা কথা লৈ তেনেকুৱা এটা ষ্টৰী আমাক দিয়া হৈছে ইয়াৰে চেপ্টাৰৰ যিটো নাম এই কুৱেশ্যন অফ ট্ৰাষ্টক লৈ কুৱেশ্যন মানে কি ট্ৰাষ্ট বিশ্বাস হয়নে বিশ্বাসৰ ওপৰত মানে প্ৰশ্ন উঠিছে এতিয়া বিশ্বাস কথাটো হয় বিশ্বাস শব্দটোৱে তেনেকুৱা হয় নাই প্ৰশ্ন মানে কেতিয়াবা উঠি যাবলগীয়া নিচিনা হয় নে নহয় বিশ্বাস কৰিম নে নকৰিম হয়নে তো ইয়াতে সেই তেনেকুৱা নিচিনা হৈছে এটা ইনচিডেণ্ট এটা বিৰাট মানে ফানি ক'ব গ'লে ফানি বুলিও ক'ব পাৰো আমি ইয়াতে যিটো ইনচিডেণ্ট দেখুওৱা হৈছে সেই ইনচিডেণ্টটো আমি ফানি বুলি ক'ব পাৰো সেই ইনচিডেণ্টটোৱে একচুৱেলি এজন মানুহক শিকাইছে যে ট্ৰাষ্ট চবকে কৰিব লাগে নে নালাগে বা মানে আমি যে অন্ধ হৈ পেলাই যে কিছুমান মানুহক আমি বিশ্বাস কৰি লওঁ যে য়েছ এজন মানুহে এনেকে কৈছে তেওঁ সঁচাকে ক'ব চাগে তো আমি তেওঁক বিশ্বাস কৰিব পাৰো আমি যে তেনেকে যোনটোন মানুহ এতিয়া ৰাস্তাই ঘাটে পোৱা মানুহো হ'ব পাৰে কোনোবা এজন দোকান এখনত গৈছো তাতো আমাক ঠগি দিব পাৰে তেনেকে আমি বিশ্বাস কৰি লয় সেই তেনেকে মানে বহুত বেলেগ বেলেগ ধৰণৰ কাহিনী আহি পৰে হয় নাই ইনচিডেন্টছ আহি পৰে আমাৰ মনলে সেইখিনি হৈ গ'ল বিশ্বাসৰ ওপৰত কাহিনী তো তেনেকুৱাকে আমাৰ এই চেপ্টাৰটোত এজন মানুহক লৈ যাক নেকি ইয়াত মেইন কেৰেক্টাৰ প্ৰটাগনিষ্ট হিচাপে দেখুওৱা হৈছে তেওঁক লৈ তেওঁৰ লগত হোৱা এটা ইনচিডেন্টটো ষ্টৰী এটা ফিকশন হিচাপে আমাক ইয়াতে দেখুওৱা হৈছে আৰু তাৰ কাৰণে আমি ইয়াতে এই চেপ্টাৰটো পঢ়ি যাব লাগিব ভালকে তেতিয়াহে গম পাম হয় নে নহয় ইয়াত কি দিছে চোৱাচোন it is said that you must set a thief to catch a thief but it is also said that there is a honor among thieves which saying does this story illustrate জেনেৰেলি এটা কথা কোৱা হয় যে এজন চোৰক ধৰিবলৈ আন এজন চোৰেহে পাৰিব বা আমি আন এজন চোৰক এৰি দিলেহে মানে বেলেগ এজন চোৰক আমি ধৰিব পাৰিম আৰু লগতে ইয়াতে কৈছে বাট ইট ইজ অলছ' said that there is honor among thieves আৰু এটা কথা কোৱা যায় যে
চোৰৰ মাজতে কিন্তু ইজন চোৰে কিন্তু সিজন চোৰক সন্মান কৰে। ডেট মিনছ কি, সেইটো মানে কি যে এটা একে প্ৰফেশ্যনৰ মানুহে একে মানে মই এতিয়া টিচাৰ, ছাপ'জ মই এজন এডুকেটৰ, তো এজন এডুকেটৰেতো আন এজন এডুকেটৰক সন্মান কৰিবই, ৰেচপেক্ট কৰিবই, অনাৰ কৰিবই। তো একে ধৰণেৰে যিটো থিফ, চোৰৰো তেওঁলোকৰটোতো তেওঁলোকেও সেইটো এটা প্ৰফেশ্যন, ৰাইট? তো এতিয়া সেই প্ৰফেশ্যনৰ যিখিনি মানুহ আছে, ইজন চোৰে আনজন চোৰক অনাৰ কৰে, বেলেগ এজন চোৰে বেলেগ এজন চোৰক অনাৰ কৰে, ডেট মিনছ ৰেচপেক্ট কৰে। যে অ'কে, একেটা জবত আমি আছো, যদি ময়ে ইয়াক ৰেচপেক্ট নকৰো, ময়ে যদি ইয়াক অনাৰ নকৰো, তেতিয়াহ'লে বেলেগ কোনে কৰিব, ৰাইট? সেই বস্তুটো ইয়াত কোৱা হৈছে যে এজন চোৰক ধৰিবলৈ আন এজন চোৰে থাকিলেহে হ'ব, নহ'লে বা আৰু এটা কথা কোৱা যায় যে সেই চোৰৰ যিটো গ্ৰুপ হয়, তাতে চোৰৰ মাজত ইজনে সিজনৰ মাজতে অনাৰ যে থাকে, সেইটো কথা বুজাইছে। অ'কে, which saying does this story illustrate? আৰু এতিয়া যিটো ষ্টৰী পঢ়িম, সেই ষ্টৰীটোত এই দুটা পইণ্ট যি দুটা দি থোৱা আছে, এই দুটা সেইং দুটাৰ মাজত কোনটো সেইঙে একচুৱেলি ইলাষ্ট্ৰেট হৈছে ইয়াতে, সেই বস্তুটো আমাক দিছে। আৰু তাৰ কাৰণেতো আমি পঢ়িব লাগিবই অবভিয়াছলি, হয় নে নহয়? হয়, অ'কে, তেতিয়াহ'লে চোৱা এনেকৈ ষ্টাৰ্ট কৰিছে যে everyone thought that Horace Denby was a good, honest citizen. He was about 50 years old and unmarried, and he lived with a housekeeper who worried over his health. In fact, he was usually very well and happy except for attacks of hay fever in summer. He made locks and was successful enough at his business to have 2 helpers. Yes, Horace Denby was good and respectable, but not completely honest. এতিয়া আমাক ফাৰ্ষ্টতে একদম প্ৰথম পেৰাগ্ৰাফটোতে হৰেছ ডেনবি, অ'কে, এতিয়া হৰেছ ডেনবি বুলি নামটো পোৱাৰ লগে লগে মই এটা কথা সুধিব বিচাৰো, হৰেছ ডেনবি এতিয়া ইয়াতে কি হিচাপে দেখুৱাইছে, কি কেৰেক্টাৰ হিচাপে দেখুৱাইছে? মেইন কেৰেক্টাৰ, ৰাইট? মেইন কেৰেক্টাৰ বা প্ৰটাগনিষ্ট বুলি আমি ক'ব পাৰো। ডেট মিনছ তেওঁৰ যিটো ৰোল হয়, সেই ৰোলটো চবতকে ইম্পৰ্টেণ্ট ৰোল হিচাপে ইয়াতে দেখুওৱা হৈছে। অ'কে, তো ইয়াতে কৈছে যে আমাৰ হৰেছ ডেনবি এজন বিৰাট মানে চবে মানুহে তেওঁৰ ছ'চাইটিত, তেওঁ যিখন ছ'চাইটিত থাকে, সেই ছ'চাইটিখনত থকা মানুহবিলাকে হৰেছ ডেনবিক এজন ভাল মানুহ, অ'কে, গুড অনেষ্ট চিটিজেন বুলি ভাবে। আমাৰ থাকে ন, এটা ইমেজ থাকে, প্ৰত্যেকজন মানুহৰে ছ'চাইটিখনত এটা এটা ইমেজ থাকে। যেনেকুৱাই নহওক, ভিতৰি মানুহজন যেনেকুৱা নহওক, তেওঁ যিটো বাহিৰত দেখুৱায় সেইটোক লৈয়ে তেওঁৰ আইডেণ্টিটিটো ছ'চাইটিখনত তেনেকে বনি থাকে। ডেট মিনছ মই যদি এতিয়া ভিতৰি ছাপ'জ মই কথাটো কৈছো, ভিতৰি যেনিবা মই মানুহজন বহুত ভাল, চবৰ কাৰণে কেয়াৰ কৰো, চবকে ভাল পাওঁ, চবকে ৰেচপেক্ট কৰো, ভিতৰি মোৰ মনৰ ভাৱ ভিতৰত। কিছুমান মানুহ থাকে ন যে কাৰোবাক মানে মানুহক বহুত ভাল পায়, বাট এক্সপ্ৰেছ কৰিব নাজানে। তো সেই এজন মানুহ যেনিবা তেনেকুৱা হয় যে বহুত ভাল, ভিতৰি বহুত ভাল, বাট তেওঁ যেতিয়া মানুহৰ লগত কথা পাতে বা মানুহৰ ওচৰত যায়, তেওঁ সেই বস্তুখিনি এক্সপ্ৰেছ কৰিব নোৱাৰে, উল্টা তেওঁ ৰুডলি কথা কৈ দিয়ে, তেওঁ ৰাফ হৈ যায়। তো তেওঁৰ এতিয়া ইমেজটো কেনেকুৱাকে বনি যাব বা তেওঁৰ আইডেণ্টিটিটো এতিয়া মানুহৰ মাজত কি ধৰণেৰে পৰিচিত হৈ যাব যে এই মানুহজন বহুত ৰুড হয়, বহুত ৰাফ হয়, ৰাইট? সেইটো বুলিতো জানি যাব মানুহজনক, প্ৰত্যেকজন মানুহেতো তেনেকে কথা পাতিব। তো এতিয়া হৰেছ ডেনবিৰ লগত এনেকুৱা হৈছে যে তেওঁ মানুহজন ভিতৰি যেনেকুৱা, মানুহে কিন্তু বেলেগ মানুহে তেওঁক তেনেকুৱা বুলি নাভাবে। তেওঁক কেনেকুৱা বুলি ভাবে? তেওঁ এজন বহুত ভাল, বহুত এজন অনেষ্ট চিটিজেন বুলি ভাবে। অ'কে, আৰু লগতে তেওঁৰ এইজটো ইয়াত দিয়া আছে কিমান? He was about 50 years old. এজন 50 বছৰীয়া, মানে 50 বছৰৰ ওচৰ পাজৰ এজন ব্যক্তি হয়, কিন্তু তেওঁ কি আছিলে? আনমেৰিড আছিলে। যদিও তেওঁৰ 50 years হৈ গৈছিলে, 50 years হোৱাৰ পিছতো তেওঁ কিন্তু আনমেৰিড আছিলে। অ'কে, আৰু তেওঁ নিজৰ এজন হাউচকিপাৰৰ লগত থাকিছিলে। নিজৰ যিটো ঘৰ আছে, সেই ঘৰটোত হাউচকিপাৰ, অ'কে, হেল্পাৰ, হাউচকিপাৰ, যোনে ঘৰটো চোৱা চিতা কৰে, তেওঁক ঘৰৰ কামত হেল্প কৰি দিয়ে, সেই হাউচকিপাৰ কেইজনৰ লগত থাকিছিলে। আৰু যোনে and he lived with a housekeeper who worried over his health. সেই হাউচকিপাৰজন কেনেকুৱা আছিলে আকৌ? যোনে আমাৰ হৰেছ ডেনবিৰ যিটো হেল্থ হয়, স্বাস্থ্য হয়, সেই স্বাস্থ্যটোক লৈ কিন্তু তেওঁ সেই হাউচকিপাৰজন বিৰাট চিন্তিত আছিলে, বহুত মানে চিন্তা কৰিছিলে, এজন ভাল। ইয়াতে সেইটোৰে এই যিটো দেখাইছে যে who worried over his health, এই কথাটোৰে এটাই বুজি পাইছো যে তেওঁ এই যিজন হাউচকিপাৰ হয়, এই হাউচকিপাৰজন যিজন মালিক, ঘৰৰ মালিক কোন? এতিয়া হাউচকিপাৰজনৰ মালিক কোন হয়? হাউচকিপাৰজনৰ মালিক কোন হয়? এতিয়া এনেকে নহয় দেই, বাহিৰা কথা তোমালোকে পাতি আছা, হয়নে?
হা বাহিৰা কথা পাতি আছা হয় নাই বাহিৰা কথা পাতি আছা অলপ দেৰি পিছত ক'বা যে মেম ৰিভিজন লাগিছিলে এতিয়া পঢ়াই থাকোতে যদি তোমালোকে মন নিদিয়া পিছত ৰিভিজন লাগিছিলে বুলি কৈ থাকিলেতো নহ'ব হয় নে নহয় মইতো ধুনীয়াকে পঢ়াই গৈ আছো গুৰুত্ব দিলে তোমালোকে এবাৰতে বুজি পাই যাবা ওকে তো কোনোবাই আনসাৰ দিছা হৰেশ দেনবি য়েছ যিজন হাউচকিপাৰ হয় সেই হাউচকিপাৰজনৰ যিজন ওনাৰ আছিলে বা মালিক আছিলে তেওঁ আছিলে হৰেশ দেনবি এতিয়া সেই হাউচকিপাৰজনে হৰেশ দেনবিৰ কিন্তু স্বাস্থ্যৰ কথা হেল্থৰ কথা বহুত বেছি চিন্তা কৰিছিলে সেই চিন্তাৰ পৰা আমি এটা কথা এটলিষ্ট বুজি পাওঁ যে সেই যিজন হাউচকিপাৰ হয় হাউচকিপাৰজন বহুত বেছি ভাল আছিলে নিজৰ ওনাৰৰ প্ৰতি ডিভোটেড আছিলে একদম পুৰা তেওঁ মৰি পৰি থাকে ন কিছুমান যে নিজৰ ওনাৰৰ কাৰণে মালিকৰ কাৰণে মৰি পৰি যিকোনো কাম কৰিব পাৰিব বা তেওঁৰ বহুত চিন্তা কৰে খিয়াল ৰাখে সেই তেনেকুৱা ধৰণৰ এজন মানুহ বুলি হাউচকিপাৰজনক আমি এই এটা সেন্টেন্সৰ পৰা ধৰিব পাৰি গৈছো আৰু লগতে কৈছে যে তেওঁ in fact he was usually very well and happy except for attacks of hay fever in summer কিন্তু আমাৰ যিজন হৰেশ দেনবি আছিলে তেওঁ ইনে জেনাৰেলি ইউজুৱেলি বহুত হেপী থাকে বহুত ফূৰ্তিত থাকে একদম ফাইন এণ্ড ফিট থাকে বহুত হেপী থাকে কিন্তু তেওঁৰ মাজে মাজে এটা এটেক আহে সেইটো হৈছে হে ফিভাৰ এতিয়া হে ফিভাৰ কি হয় এন এলাৰ্জি অকে হে ফিভাৰ ইজ এন এলাৰ্জি caused by pollens and dust okay hay fever is an allergy okay is an allergy caused by কি হয় pollen and dust ঠিক আছে এই সৰু সৰু যে কিছুমান মানুহৰ এনেকুৱা হয় নাই যে এই বতাহত উৰি অহা সেই ফুলৰ যে যিবিলাক সৰু সৰু কিবা থাকে ডাষ্ট টাইপৰ যে একদম পোলেন্স থাকে গুটিবিলাক এনেকে বতাহত যিবিলাক উৰি আহে সেইবিলাক আহি নাকত লাগিলে আমাৰ কি হয় তেতিয়া চৰ্দি লাগে আমাৰ হে ফিভাৰ হয় হয় না আমাৰ হাঁচি আহি থাকে এলাৰ্জি হৈ যায় কিছুমানৰ অকল ডাষ্ট এলাৰ্জি হৈ যায় তো সেইখিনিক আমি হে ফিভাৰ বুলি কওঁ সেই ডাষ্ট এলাৰ্জিটোৰ পৰা যিটো বেমাৰ হয় সেইটোক হে ফিভাৰ বুলি কোৱা হয় তেতিয়া আমাৰ হৰেশ দেনবিৰ জেনাৰেলি হেল্থ একদম ভালেই থাকিছিলে বাট তেওঁৰ এটাই এটেক আহিছিলে সেইটো আছিলে হে ফিভাৰ হি মেড লক্স এণ্ড ৱাজ ছাকচেছফুল এনাফ এট হিজ বিজনেছ টু হেভ টু হেল্পাৰ্ছ এতিয়া তেওঁ এজন কি আছিলে এই সেন্টেন্সটোৰ পৰা কি বুজিছো তেওঁ কি বনাইছিলে হি মেড লক্স তো কি হয় লকস্মিথ যোনে লক্স বনাই আমি কি জানো লকস্মিথ বুলি জানো হয় তেওঁ এজন লকস্মিথ আছিলে কিন্তু এজন আমাৰ আইডিয়া কি থাকে যে লকস্মিথ হলে বহুত বেছি ভাল বিজনেছ নহব বহুত বেছি ইনকাম কৰিব নোৱাৰিব য'ত নেকি নিজে অকল হেল্পাৰ দুজন তিনিজন ৰাখি দিছে হয় নাই কিন্তু আমাৰ যিজন হৰেশ দেনবি হয় হৰেশ দেনবি নিজৰ যিটো লক্স বনোৱাত তলা চলা বনোৱা তলা চাবি বনোৱাৰ যিটো বিজনেছ আছিলে সেই বিজনেছটোত বহুত ছাকচেছফুল হৈ গৈছিলে ছাকচেছফুল ইমান হৈ গৈছিলে যে তেওঁ নিজৰ লগত মানে দুজনকৈ হেল্পাৰ ৰাখিব পাৰিছিলে ওকে দুজন হেল্পাৰ্ছ ৰাখিছিলে yes Horace Denby was good and respectable but not completely honest হয় এটা কথা ইয়াতে ৰাইটাৰে একচেপ্ট কৰিছে অথৰে একচেপ্ট কৰিছে যে হয় হৰেশ দেনবি বহুত বেছি ভাল বহুত বেছি ভাল আৰু ৰেসপেক্টেবল হয় ৰেসপেক্ট কৰিবলগীয়া এজন মানুহ হয় বাট তেওঁ কিন্তু কমপ্লিটলি অনেষ্ট নাছিলে দ্যাট মিন্স এনেকুৱা হয় যে মানুহ ভাল হ'ব পাৰে মানুহক আমি ৰেসপেক্ট কৰিবলগীয়া হ'ব পাৰে বাট তাৰ পিছতো কিন্তু সেই একেজন মানুহে কেতিয়াবা অনেষ্ট নহবও পাৰে অৰ্থাৎ তেওঁ আমাৰ আগত হয়তো কিছুমান সঁচা কথা নকব পাৰে তেওঁ কিছুমান আমাৰ পৰা কিছুমান সঁচা কথা লুকুৱাই ৰাখিব পাৰে তেনেকুৱা এজন মানুহে হৈছে আমাৰ হৰেশ দেনবি ওকে তেতিয়া সেই ক্যাৰেক্টাৰ স্কেটচটো আমি ধুনীয়াকৈ পাই গলো তোমালোকক যদি ক্যাৰেক্টাৰ স্কেটচ লিখিবলৈ আহে তেতিয়াহলে এইখিনি কথা এই প্যাৰাগ্ৰাফটোৰ পৰা তোমালোকে হৰেশ দেনবিৰ বিষয়ে লিখিব পাৰিবা ওকে হল এইকনলৈকে হৈ গল তাৰ পিছত কি কৈছে যে 15 years ago Horace had served his first and only sentence in a prison library he loved rare expensive books so he robbed the safe every year each year he planned carefully just what he would stole enough to last for 12 months and secretly bought the books he loved through an agent কি কৈছে 15 বছৰ আগত ওকে 15 years ago 15 বছৰ আগত হৰেশ দেনবিয়ে এটা প্ৰিজনাৰ লাইব্ৰেৰীত মানে ইয়াতে চোৱা হৰেশ had served his first and only sentence in a prison library that means হৰেশে 15 বছৰ আগত অকল এবাৰে
প্ৰথমবাৰ তাৰ প্ৰথমবাৰ আৰু এবাৰে সি সেন্টেন্স মানে টাইম কটাইছিলে ক'ত সেই প্ৰিজন ডেট মিন্স জেলৰ লাইব্ৰেৰীটোত কাম কৰিবলগীয়া হয়তো সেই লাইব্ৰেৰীটোত সি কাম কৰি কটাইছিল হি লাভড ৰেয়াৰ এক্সপেন্সিভ বুকছ তেওঁৰ পছন্দৰ বস্তু কিবা এটা আছিলে ফেভৰেট কিবা এটা এই কুৱেশ্যনটো কিন্তু আহিব পাৰে হা এই সেন্টেন্সটো মনত ৰাখিবা এই সেন্টেন্সটো মনত ৰাখিবা তোমালোকৰ MCQত মোষ্টলি MCQত আগতে আহা দেখা যায় এবাৰ আহিব নে নাহিব এক্স্যাক্টলি কমন হিচাপেতো কৈ নিদিও ষ্টিল বহুত বাৰ আহা দেখিছো কাৰণে মই মানে এই সেন্টেন্সটো হাইলাইট কৰি দিছো যে হি লাভড ৰেয়াৰ এক্সপেন্সিভ বুকছ হৰেছে কি ভাল পাইছিলে ৰেয়াৰ ডেট মিন্স সহজে বিচাৰি নোপোৱা আৰু বহুত এক্সপেন্সিভ বহুত দামী কিতাপবোৰ ভাল পাইছিলে সেইটো এটা সব মানুহৰ এটা চখ থাকে হয় নাই যে কোনোবাই মাইকী মানুহবিলাকৰ এতিয়া কেনেকুৱা হয় বহুতখিনি মাইকী মানুহক দেখা পোৱা যায় জুৱেলাৰী ভাল পায় হয় নাই জুৱেলাৰী ভাল পায় বহুত ল'ৰাবিলাকক বা মতা মানুহক যদি চাওঁ গাড়ী বাইক ভাল পায় ৰাইট পঢ়া শুনা কৰি থকা ল'ৰা ছোৱালীক যদি চাবলৈ যাওঁ বহুতে কিতাপ ভাল পায় কিতাপ নভেলছ পঢ়ি ভাল পায় বহুতে পেইন্টিং কৰি ভাল পায় কোনোবাই হয়তো ডান্স কৰি ভাল পায় সেই তেনেকে হৰেছৰ চখটো কি আছিলে ৰেয়াৰ আৰু এক্সপেন্সিভ বুকৰ ওপৰত ডেট মিন্স সেই দামী দামী একদম পুৰা সহজে বিচাৰি নোপোৱা কিতাপবোৰ কালেক্ট কৰাটো তেওঁৰ এটা হবি আছিলে ওকে চ' হি ৰবড আ ছেফ এভৰি ইয়াৰ আৰু সেই এক্সপেন্সিভ আৰু ৰেয়াৰ বুকছখিনি ল'বৰ কাৰণে হৰেছ জেনবিয়ে কি কৰিছিলে প্ৰত্যেক বছৰে এটা বছৰত মানে এটাকৈ সেফ চুৰ কৰিছিলে ঠিক আছে সেফ হৈছে এই যে লকাৰ বিলাক যে থাকে য'ত নেকি প্ৰপাৰ্টি মানে বেলেগ বেলেগ প্ৰপাৰ্টিজৰ যি থাকে কাগজ পত্ৰৰ পৰা লৈ পেলাই জুৱেলাৰী গ'ল্ড তোমাৰ মানি যি বস্তু থাকে একদম মানে কিবিলাক ভাল একদম আমাৰ প্ৰেচিয়াছ যিবিলাক বস্তু থাকে যিটো নেকি আমি লকাৰত থওঁ সেই লকাৰটোক সেফ বুলি কোৱা হয় ঠিক আছে এইটো সেফ মানে বাচি থকাটো নহয় আকৌ হা এই সেফটো হৈছে লকাৰ সেই লকাৰ চুৰ কৰিছিলে যাতে সি সেই বস্তুখিনি সেই কোনোবা এঘৰ মানুহৰ সেফটোত থকা পইচা পাতি ধন ধান যি থাকে আৰু সেইখিনিৰ পৰা যাতে সেই পইচাখিনিৰ পৰা বা সেই প্ৰপাৰ্টিজখিনিৰ পৰা যাতে সি সেইখিনি ইউজ কৰি যাতে সি তাৰ পছন্দৰ ৰেয়াৰ আৰু এক্সপেন্সিভ বুকছ ল'ব পাৰে তাৰ কাৰণে প্ৰত্যেকটো বছৰতে এটা বছৰত এটাকৈ সেফ চুৰ কৰিছিলে each year he planned carefully just what he would do stole enough to last for 12 months and secretly bought the books he loved through an agent আৰু প্ৰত্যেক বছৰে সি একদম নিজৰ প্লেনটো সেই যে সেফটো যে চুৰ কৰিব সেইটো একদম কেয়াৰফুলি প্লেন কৰিছিলে কেয়াৰফুলি প্লেন কৰি সি কি কৰিছিলে চুৰ কৰিছিলে হা একদম সি কি কৰিব কেনেকে কৰিব কাৰ ঘৰত চুৰ কৰিব সেইখিনি প্ৰি প্লেন মানে ভাল ধৰণেৰে বনাইছিল আৰু এটা বছৰ চলি যাব পৰাকৈ সি চুৰ কৰি আনিছিলে আৰু তাৰ পিছত সেই গোটেই বছৰটো তেনেকেই চলাই দিছিলে আৰু লগতে সি মনে মনে সিক্ৰেটলি নিজৰ এজেন্ট লগাই এজেন্ট ৰাখি এজেন্টক কৈ সেই ৰেয়াৰ আৰু এক্সপেন্সিভ বুকছখিনি সিক্ৰেটলি কিনি অনাইছিলে যাতে কোনেও গম নাপায় যে হৰেছ জেনবিয়ে এই কিতাপখিনি ক'ৰ পৰা অনাব পাৰিছে ক'ৰ পৰা সেই পইচাখিনি পাইছে সেইটো যাতে কোনেও গম নাপায় তাৰ কাৰণে সি সেই কামটো একদম সিক্ৰেটলি কৰিছিলে ওকে Don't spam. Hirokjyoti Kolita. Okay. Now, working in the bright July sunshine, he felt sure that this year's robbery was going to be as successful as all the others. For 2 weeks, he had been studying the house of Shutover Grange, looking at its rooms, its electric wiring, its paths, and its garden. This afternoon, the two servants who remained in the Grange while the family was in London had gone to the movies. Horace saw them go and he felt happy in spite of a little tickle of hay fever in his nose. He came out from behind the garden while his tools carefully packed in a bag on his back. কি কৈছে এতিয়া হে অলৰেডি মানে তাৰ হবি কি হয় সি কি কৰে কি নকৰে সেইখিনি লাগে তাৰ ফাৰ্ষ্ট ক্যাৰেক্টাৰ স্কেচ দিলে তাৰ হবি কি হয় কেনেকুৱা নহয় সেইখিনি দিলে এতিয়া আহিছে সি একচুয়ালি কি এটা ইনসিডেন্ট মানে যিটো ইনসিডেন্ট একচুয়ালি আমাক ইয়াতে সেই যিটো ইনসিডেন্টে তাক ট্ৰাষ্টৰ কথা শিকাই দিছে সেই ইনসিডেন্টটো লাহে লাহে স্টাৰ্ট হৈছে আৰু এদিন এতিয়া ইয়াতে কৈছে now working in the bright July sunshine time to কি হয় সেই period to কি দেখুৱা হৈছে July that means summer right summer হয় নাই okay তো এতিয়া সেই জুলাইৰ মাহটোৰ এটা সানশাইন দি একদম ব্ৰাইট ডে তাত মানে কি
খুচকাঢ়ি আছিলে আৰু সি সেইদিনা ৰিয়েলাইজ কৰিছে যে অ'কে এইবাৰ মই যিটো চুৰ কৰিব গৈ আছো সেইটো কমপ্লিটলি বা মোৰ যিটো প্লেন হয় সেইটো একদম কমপ্লিটলি ডোন্ট স্পেম ইন দ্য কমেন্ট সেকশন হা ডোন্ট স্পেম ক্লাছ কৰিব আহিছা ধুনীয়াকে ক্লাছ কৰা ঠিক আছে ক্লাছ কৰিব আহিছা ভালকে ক্লাছ কৰি থাকা এনেকুৱা কাম কিয় কৰা তোমালোকে এনেকুৱা কাম কিয় কৰি থাকা এজন দুজন ষ্টুডেন্ট এনেকুৱা আহে যোনে নেকি বেলেগক ডিস্টার্ব কৰে হা কেইজনমান ষ্টুডেন্ট সেই 100 জন যদি ষ্টুডেন্ট আহিছে তাৰ পৰা খুব বেছি 20 জনে ভালকে পঢ়িব আহে মন দি কিন্তু সেই 80 জন ষ্টুডেন্টৰ কাৰণে এই 20 জন ষ্টুডেন্টে ভালকে মন দিব নোৱাৰা হৈ যায় এনেকুৱা কাম কৰি নাথাকিবা তোমালোকে যদি পঢ়িব আহিছা সিৰিয়াসলি পঢ়িব আহা নহলে তোমালোকৰ নিজৰ লছ হ'ব ন আমি কিয় তোমালোকক এইখিনি পঢ়াই আছো তাৰ কাৰণে কৰি আছো থৰি আমাৰ কাৰণে কৰি আছো এনেটোতো আমি কষ্ট কৰি থকা নাই দিনে ৰাতিয়ে তাৰ কাৰণে কৰি আছো তোমালোকৰ কাৰণে এক্সাম আহি পাইছে বেছি দিন নাই এক্সাম নিজৰ সেই চিন্তাটো আনাচোন যে কি হ'ব এক্সাম দুদিনৰ সেই এক্সাম থকা দুদিনৰ আগত মেম মেছেজ কৰি আমালে মেছেজ কৰিবা যে মেম মোৰ এইখিনি কমপ্লিট হোৱা নাই মই কেনেকৈ কমপ্লিট কৰিম কি কৰিম টিপছ দিয়ক we can't do anything at the time আমাৰ হাতত হেতুত একো অপচনে নাই আমাৰ হাতত অপচন তোমালোকৰ নিজৰ হাতত আছে যিখিনি পঢ়াই আছে টিচাৰে স্কুলত ভালকে পঢ়া স্কুলত বুজি পোৱা নাই বহুত ফেচিলিটিজ পাইছা অনলাইন টিচিংস অনলাইন প্লেটফৰ্ম পাইছা তোমালোকে শাৰ্পি পাইছা বেলেগ কিবা পাব পাৰা কোনোবাই অফলাইন টিচিংস পাই আছা তোমালোকে টিউশন নিচিনাকে হয়নে ঘৰত আহি কোনোবাই পঢ়াব কৰবাত গৈ তোমালোকে পঢ়িবা ইমান ফেচিলিটিজ পাই আছা এডভান্টেজ পাই আছা ফাইদা উঠোৱা ন ফাইদা উঠোৱা তাতছে তাৰ ওপৰত তোমালোকে এনেকুৱা কাম কৰি থাকিলে ৰিজাল্ট অবভিয়াছলি বেয়া হ'বই আৰু তাৰ পিছততো বেলেগক ব্লেম কৰি লাভ নাই ন মানস ওকে তো ঠিক আছে এইকলৈকে কি কৈছিলো যে এতিয়া আমাৰ যিজন হৰেশ জেনবি আছে সেই হৰেশ জেনবিয়ে সেই হৰেশ জেনবিয়ে কি কৰিছে এতিয়া সি খুচকাঢ়ি থাকোঁতে এটা কথা এটা ৰিয়েলাইজ হৈছে যে অ'কে এবাৰ মই যিটো প্লেন বনাইছো অবভিয়াছলি মোৰ প্লেন সাকসেসফুল হ'ব মই এবাৰ মোৰ প্লেনত মই একদম খৰা উতৰিম মানে অ'কে মোৰ প্লেন সাকসেসফুল হৈ যাব আৰু সি মানে কেইবাদিনৰ পৰাও তাৰ ঘৰৰ ওচৰৰ এটা ঘৰ আছে শুট অভাৰ গ্ৰেঞ্জ বুলি তো সেই ঘৰটোত সি কেইবাদিনৰ পৰা নজৰ মাৰি আছিলে নজৰ দি আছিলে তো সেই নজৰ দি থাকোঁতে সি দেখিছে যে সেই ঘৰটোৰ মানুহবোৰ কৰবাত ফুৰিব গৈছে আৰু তাৰে গাৰ্ডেনত যিকেইজন মালিয়ে কাম কৰি থাকে যিকেইজন ৱৰ্কাৰ্ছ আছে হাউচকিপাৰ্ছ আছে তেওঁলোকে সেইদিনা মুভি চাবৰ কাৰণে ওলাই গৈছে আৰু সেই মুভি চাবলৈ যোৱা চান্স লৈ সেই ঘৰত কোনো মানুহ নথকা চান্স লৈ হৰেশ জেনবি ৱাল পাৰ হৈ সেই ঘৰটোত সোমালেগে সি গোটেইখিনি বস্তু চাইছে কেইটা ৰুম আছে ক'ত কেনেকে ৰুম আছে কি ৱায়াৰিং কেনেকে কৰি থোৱা আছে কাৰেণ্ট কাটিবৰ কাৰণে সববিলাক ভালকে নটিচ কৰি থৈ দিছে মানে একদম ফুল প্ৰুফ এটা প্লেন বনাই লৈছে তো তেনেকে সি এতিয়া শুট অভাৰ গ্ৰেঞ্জলৈ গৈছে এটা গৈ পেলাই একচুয়ালি কি হয়গে তাৰ প্লেন সঁচাকে সি ভবা ধৰণে সাকসেসফুল হয় নে নহয় হেতু চাম কিন্তু ইয়াতে এটা কথা কৈছে যে হৰেশ saw them go and he felt happy in spite of a little tickle of hay fever in his nose সি কিন্তু হেইটা সেই ওয়াৰ্কাৰ্ছ খিনি সেই হাউচকিপাৰ কেজন মুভি চাবলৈ যোৱা দেখি পেলাই সি কিন্তু বিৰাট ফুৰ্তি পাইছে কেনেকে মানে তাৰ যদিও সেই সময়ত হে ফিভাৰ হৈ আছিলে দ্যাট মিন্স ডাষ্ট এলাৰ্জি পোলেন এলাৰ্জিটো হৈ আছিলে তাৰ পিছতো কিন্তু সি বিৰাট ফুৰ্তিত আছিলে যে ওকে आज मेरा काम सफल होगा ही होगा হয় না তো হে কামটো কৰিবলৈ সি এতিয়া গৈছে নিজৰ বেগত একদম ধুনীয়াকে টুলস লৈ লৈছে নিজৰ বেগটো লৈ পেলাই সি এতিয়া ওলাই গৈছে ওকে এতিয়া তাৰ পিছত কি হৈছে এটো চাম there were about 15,000 pounds worth of jewels in the Grange safe if he sold them one by one he expected to get at least 5,000 enough to make him happy for another year এতিয়া actually কৈছে hey মানুহ ঘৰ শুট অভাৰ গ্ৰেঞ্জৰ যেটো সেফ আছিল যেটো লকাৰ আছিল হে লকাৰটোত এতিয়া কিমান পইচা আছে বুলি কৈছে কিমান পইচা আছে কৈছে 15,000 pounds okay 15,000 pounds worth of jewels আছিল হিমানখিনি দামৰ জুৱেলাৰী হে সেফটোত হে লকাৰটোত আছিল আৰু হৰেশ জেনবিয়ে এটা কথা ধৰিব পাৰিছে যে যদি সেই জুৱেলাৰীখিনি সি বেছি দিয়ে এটাকে যদি সি বেছি গৈ থাকে তেতিয়াহলে সি at least 5,000
5,000 he expect কৰি আছে যিটোৱে নেকি তাৰ গোটেই বছৰটো তাক চলাই দিলেহেঁতেন সেই কিতাপখিনি কিনিব পৰা কৰি দিলেহেঁতেন there were 3 very interesting books coming up for sale in the autumn now he would get the money he wanted to buy them তাৰ actually aim to কি আছিলে যে autumnত মানে actually তিনিখন একদম বিৰাট interesting কিতাপ ওলাই আছে চেলত আহি আছে তো সেই কিতাপ কিখন কিনাটো তাৰ এটা এম হৈ আছিলে তো এতিয়া তাৰ মনত এটা কথাই আহিছে যে সেই সেই 15,000 পাউণ্ডৰ সেই 15,000 পাউণ্ডৰ যিখিনি জুৱেলাৰী আছিলে সেই জুৱেলাৰীখিনি সি যদি বিক্ৰী কৰি দিয়ে সি এটলিষ্ট 5,000 পাই যাব তো সেই 5,000ৰে সি এতিয়া সেই তিনিখন কিতাপ ধুনীয়াকৈ চেলত ল'ব পাৰিব আৰু তাৰ বাহিৰেও চাগে সি আৰু পইচা বাচি যাব বেলেগ কিতাপো ল'ব পাৰিব হয়নে নহয় সেই কথাটো সি ইয়াতে বুজাইছে he had seen the housekeeper hang the key to the kitchen door on a hook outside he put on a pair of gloves took the key and opened the door he was always careful not to leave any fingerprints এতিয়া actually সেই চুৰবিলাকে তোমালোকে চাবা চুৰবিলাক থাকে হয় নাই ওচৰৰ পাজৰ যে আমাৰ যে কোৱা হয় চুৰ হৈছে কাৰোবাৰ ঘৰত ওচৰৰ মানুহৰ ঘৰত চুৰ হ'ল কোনেনো চুৰ কৰিব আহে দূৰৰ মানুহে আহিব দূৰৰ মানুহো আহে বাৰু চিনাকি মানুহে কিন্তু তাৰ মাজত কিছুমান চিনাকি মানুহ থাকে হয় নাই লিংক থাকে যোনে নেকি কৈ দিব পাৰে যে এইখিনি বস্তু আছে এইখিনি এনেকুৱাকে আছে ৰুমকেইটা আজি মানুহ নাথাকিব আমুক তামুক হয়নে নহয় তো একে হৈছে এতিয়া হৰেছৰ লগত যে হৰেছে সেই গাৰ্ডেন যিজন হাউচকিপাৰ আছিলে হাউচকিপাৰজনে চাবিটো ক'তনো থৈ গৈছে সেই কথাটো সি নটিচ কৰি থৈছিলে সিহঁতৰ যিটো কিচেন হয় সেই কিচেনৰ বাহিৰৰ দৰ্জাৰ ওচৰৰ এটা হুকত সেই চাবিটো থৈ গৈছিলে এতিয়া সি ধুনীয়াকে হৰেছে নিজৰ হাতত এটা পেৰৰ গ্লোভছ পিন্ধি লৈছে যাতে সি প্ৰত্যেকবাৰে যেতিয়া চুৰ কৰিব যায় সি কমপ্লিটলি কেয়াৰফুল থাকে যাতে সি ধৰা নপৰে যাতে সি ফিংগাৰপ্ৰিণ্টছ এৰি নাহে আৰু যাতে সি ধৰা নপৰে তাৰ কাৰণে সি ভাল ধৰণে গুৰুত্ব ৰাখে তো এবাৰো সি তেনেকৈ কাম কৰিছে সি ধুনীয়াকৈ গ্লোভছ পিন্ধি লৈছে গ্লোভছযোৰ পিন্ধি লৈ সি সেই চাবিটো নমাই আনিলে okay the চাবিটো নমাই আনি সি দৰ্জা খুলি ভিতৰলৈ সোমাই আহিছে a small dog was lying in the kitchen it stirred made a noise and moved its tail in a friendly way সেই দৰ্জাৰ ওচৰতে actually এটা সেই মানুহৰ shoot over rangeৰ এটা কুকুৰ আছিলে সেই অকমানি কুকুৰটো কিচেনৰ দৰ্জাৰ ওচৰতে বহি আছিলে এতিয়া হৰেছ জেনবিয়ে দৰ্জা খুলি দিয়াৰ লগে লগে সি ফাৰ্ষ্টত এটা নইজ কৰে এটা অলপ অকমান মানে মাত দিয়ে আৰু তাৰ পিছত সি লাহেকে যেতিয়া হৰেছ জেনবিক দেখা পায় সি ফ্ৰেণ্ডলি ৱেট মানে নিজৰ টেইলটো লৰাবলে ধৰে যেতিয়া কুকুৰবোৰ চাবাচোন যেতিয়া তোমাৰ ওচৰত সি সেফ ফিল কৰে ফ্ৰেণ্ডলি নিচিনা ফিল কৰে সেই তেতিয়া কুকুৰবিলাকে নেজটো লৰাই হয় নাই তো এতিয়া সেই যেটো কুকুৰ ইয়াতে দেখুওৱা হৈছে পিকচাৰটো সেই কুকুৰটোৱেও হৰেছ জেনবিৰ ওচৰত হয়তো সেফ ফিল কৰিছে চিনাকি পাইছে নাইবা ফ্ৰেণ্ডলি ফিল কৰিছে হেতু কাৰণে সেই নেজডাল জুকাৰি দিছে প্ৰথমতে মাত দিয়াৰ পৰা সি মনে মনে থাকি নেজডাল জুকাৰি দিছে বুলি কৈছে all right Sherry Horace said as he passed all you had to do to keep dogs quiet was to call them by their right names and show them love it actually Horace he কুকুৰটোৰ নামটো জানিছিলে কুকুৰটোৰ নামটো কি হয় এই Sherry টো কাৰ নাম Sherry কাৰ নাম Sherry কাৰ নাম Yes, Anisa Sherry হয়নে হে কুকুৰটোৰ নামটো Sherry আছে তো এতিয়া হৰেছে জানিছিলে যে কেনেকে এটা কুকুৰৰ লগত ট্যাকল কৰিব লাগে তা কাম কৰি দিবলৈ কাৰণে ঠাণ্ডা কৰি দিব কাৰণে কি কৰিব লাগিব তো যেতিয়া তাৰ একদম শুদ্ধ নামটোৰে যদি এটা কুকুৰক মাতি দিয়া হয় তেতিয়া সি নিজে নিজে ঠাণ্ডা হৈ যায় সি জানিছিলে হৰেছ জেনবিয়ে হেতু কাৰণে হৰেছ জেনবিয়ে হে কুকুৰটোৰ নাম লৈ ধুনীয়াকে মাতি দিলে আৰু হে নাম লৈ মাতি দিয়াৰ লগে লগে কুকুৰটো হে Sherryও একদম ঠাণ্ডা হৈ পৰিলে হয়নে The safe was in the drawing room, behind a rather poor painting. Horace wondered for a moment whether he should collect pictures instead of books, but they took up too much room. In a small house, books were better. এতিয়া কি কৈছে সেই যেটো সেফ চুৰ কৰিব গৈছিলে যেটো লকাৰ হি চুৰ কৰিব গৈছিলে সেই লকাৰটো একচুয়ালি সেই শুটওভাৰ গ্ৰেঞ্জ ঘৰটোৰ ড্ৰয়িং ৰুমত আছিলে আৰু সেই ড্ৰয়িং ৰুমৰ কোট আছিলে এখন একদম পুৰণা পেইন্টিংৰ পিছফালে থৈ দিয়া আছে ঠিক আছে তেনেকে জেনাৰেলি লকাৰ সকাৰবোৰ লুকুৱাই ৰাখা হয় না পেইন্টিংস বা এনেকুৱা এটা ধৰণৰ ওয়ালৰ ভিতৰত ৰাখা হয় এনেকুৱাকে যাতে কোনো মানুহে কেতিয়াও ইমাজিন কৰিব নোৱাৰে যে তাতে এটা লকাৰ আছে বা এটা কি আছে সেফ তাতে থৈ দিয়া আছে হে তেনেকে ইমাজিন কৰিব নোৱাৰাকৈ তেনেকে লুকুৱাই ৰাখা হয় তো সিহঁতৰ ঘৰটো তেনেকে ৰাখা হৈছিল যে এটা একদম পুৰণা পেইন্টিং এখনৰ পিছফালে হে সেফটো থৈ দিয়া আছিল
আৰু সেই পেইন্টিংখন দেখি একচুয়ালি হৰেছে চিন্তা কৰিছে যে মানে মই কিতাপ কালেক্ট কৰাতকে বেটাৰ মই ফটো কালেক্ট কৰাটোৱে হ'ব নেকি সেই তেনেকে বুলি হৰেছে ভাবিছে কিন্তু লগতে আকৌ এটা কথাও ভাবিছে যে নাই নাই এই যিবিলাক পেইন্টিংছ হয় এইবিলাকে মানে বহুত জেগা খাই দিয়ে সেইটো কাৰণে সৰু ঘৰ এটা কাৰণে এটাতো বুকে বেটাৰ হয় দ্যাট মিন্স মই এতিয়া বুক কালেক্ট কৰাটোৱে ভাল কথা হ'ব তো হৰেছে তেনেকে নিজে আকৌ মানে নিজে কথাটো প্ৰথমতে যেতিয়া ফটোখন দেখি ভাবে যে ফটো কালেক্ট কৰো নেকি তেতিয়া আকৌ লগতে সেই কথাটো সি নিজকে বুজাইও লয় যে নাই সৰু ঘৰৰ কাৰণেতো কিতাপে বেটাৰ হয় there was a great ball of flowers on the table and Horace felt his nose tickle. He gave a little sneeze and then put down his bag. He carefully arranged his tools. He had 4 hours before the servants returned. এতিয়া সেই যিখন টেবুল আছিলে সেই টেবুলখনৰ ওপৰতে এটা ডাঙৰ বাটিতে ফুল থৈ দিয়া আছিলে ঠিক আছে এতিয়া সেই ফুলটোৰ ওচৰত যোৱাৰ লগে লগে হৰেছ ডেনবিৰ হ'ল কি তাৰ যে হে ফিভাৰ আছিলে হে ফিভাৰটো কিয় হয় বুলি কৈছিলো কি হলে হয় ডাষ্ট বা পোলেনৰ কাৰণে হয় কৈছিলো ন কজ গিটা হৈছে ডাষ্ট আৰু পোলেন তো ফ্লাৱাৰ থৈ দিয়া আছে ফ্লাৱাৰটো পোলেন থাকে তো সেই পোলেনটো চাগে তাৰ ওচৰত আহাৰ লগে লগে নহলে বা সেই ফ্লাৱাৰত ডাষ্ট থকাৰ কাৰণে চাগে তাৰ স্নিজ হ'ল তাৰ সেই হে ফিভাৰটো আকৌ আহি গ'ল তাৰ নাকত মানে নাকটো পিৰপিৰাই যায় সেই তেনেকুৱা পিৰপিৰণি ললে টিকল মানে হৈছে হুৰহুৰাই যোৱা পিৰপিৰাই যোৱা তো সেই টিকল হৈছে আৰু সেই লগে লগে এটা স্নিজ কৰিছে আৰু লাহেকে নিজৰ বেগটো তাৰ পিঠিৰ পৰা নমাই মাটিত থৈছে আৰু লাহেকে নিজৰ যিখিনি টুলছ আনিছে যিখিনি টুলছ লাগে সেই সেফটো খুলিব মিলিব কাৰণে সেই টুলছ খিনি এৰেঞ্জ কৰি লৈছে আৰু সি এটা কথা জানিছিলে যে কি জলদি কৰিব লাগিব কাৰণ 4 ঘণ্টাৰ ভিতৰত সেই সাৰ্ভেন্টস কেজন ঘৰলৈ ঘূৰি আহিব তো সেই টাইমটো মিলাই সি কামখিনি কৰিবৰ কাৰণে আহিছে The safe was not going to be hard to open. After all, he had lived with locks and safes all his life. The burglar alarm was poorly built. He went into the hall to cut its wire. He came back and sneezed loudly as the smell of the flowers came to him again. এটা কি কৈছে the safe was not going to be hard to open সেই যেটো safe আছিলে লকাৰ আছিলে সেই লকাৰটো খুলিবলৈ বৰ এটা কঠিন কাম নহলহেতেন বুলি কৈছে কাৰণ কিয় হৰেছ ডেনবি এজন লকস্মিথ আছিল আমি প্ৰথমেই পাইছো হয় নাই তেওঁ লক বনোৱা কাম কৰিছিলে তো এজন লকস্মিথৰ কাৰণে এটা লক খোলা বা এটা লক ভাঙি দিয়া বৰ এটা টান কাম নহয় বিৰাট এটা সহজ কাম হয় হেতু কাৰণে তাৰ হৰেছ ডেনবিৰ কাৰণে সেই কামটো এটা বিৰাট ইজি কাম আছিল আৰু লগতে যেটো এলাৰ্ম লগোৱা বাৰ্গলাৰ এলাৰ্ম লগোৱা আছিল চুৰ নহবৰ কাৰণে যেটো এলাৰ্ম সেফ বিলাকত বা ঘৰ বিলাকত লগোৱা থাকে সেই এলাৰ্মটো বিৰাট মানে বেয়া অৱস্থাৰ এটা মানে এলাৰ্ম আছিলে বুলি কৈছে ঠিক আছে poorly built বেয়া কৈ বনোৱা আছিলে বুলি কৈছে he went into the hall to cut its wire আৰু he হৰেছ ডেনবি সেই হলটোৰ মানে ডাঙৰ ৰুমটোৰ ভিতৰলৈ সোমাই গৈছে যাতে সি সেই এলাৰ্মটোৰ wire কেডাল কাটিব পাৰে he came back and sneezed loudly as the smell of the flowers came to him again আৰু যেতিয়া সি ঘূৰি আহে আকৌ সেফটোৰ ওচৰলে লগে লগে সি আকৌ এবাৰ জোৰকে একদম এটা স্নিজ কৰে হাঁচি মাৰে কাৰণ কিয় সেই ফ্লাৱাৰখিনি যেতিয়া স্মেল পায় সেই ফ্লাৱাৰখিনি স্মেলতে সি সেই হাঁচিটো মাৰি দিয়ে কাৰণ কি আছিলে তাৰ কি আছিলে হে ফিভাৰ আছিলে পোলেন যে তাক এটেক কৰে মানে কি কৰে তাৰ পোলেন যে তাৰ যেটো বেমাৰ আছিলে হেতু আকৌ হোৱাই দিয়ে হয় নহয় বা ডাষ্টে কৰি দিয়ে সেই তাৰ বেমাৰটো হেতু কাৰণে তাৰ আকৌ এবাৰ স্নিজ আহি গৈছিলে ওকে তাৰ পিছত কি দিছে যে how foolish people are when they own valuable things Horace thought a magazine article has described this house giving a plan of all the rooms and a picture of this room the writer had even mentioned that the painting hid a safe okay এতিয়াহে গম পাইছো যে আমাৰ হৰেছে কেনেকে প্ল্যানবোৰ বনাব পাৰিছিলে এতিয়া হৰেছে এটা কথা হাঁহিছে হাঁহি মানে ভাবিছে আৰু একচুয়ালি যে মানুহৰ যেতিয়া মানে ভ্যালুয়েবল থিংস থাকে যেনেকে বহুত গালমান পইচা বহুত প্ৰপাৰ্টিজ বহুত জুৱেলাৰী যেতিয়া থাকে মানুহ কেনেকুৱা ধৰণে মানে মূৰ্খামি কৰিবলৈ সেই মূৰ্খামি মানে কৰিবলৈ ষ্টাৰ্ট কৰে সেই কথাটো আমাৰ হৰেছে ভাবিছে নিজে ঠিক আছে আৰু একচুয়ালি হি এই যেটো শুট ওভাৰ গ্ৰেঞ্জ হয় এই শুট ওভাৰ গ্ৰেঞ্জটো ঘৰটোৰ নক্সাটো এটা মেপ এখন এটা মেগাজিনত পাইছিলে মেগাজিনত সেই ঘৰটোৰ বিষয়ে একদম পুৰা A to Z পুৰা মেনশন কৰা আছে একদম ধুনিয়াকে এই মেগাজিন আৰ্টিকল had described this house দেখিছা এটা মেগাজিন আৰ্টিকলত এই ঘৰটোক ধুনিয়াকে ডেসক্ৰাইব কৰা আছে giving a plan of all the rooms and a picture of this room সেই মেগাজিনখনত গোটেই ঘৰটোৰ এটা প্ল্যান দ্যাট মিন্স মই যে কলো নক্সা বা মেপ হেতু মেনশন কৰা আছিল আৰু লগতে সেই ৰুমটোৰ কথাও মেনশন কৰা আছিল
লগতে একদম মেইনলি যদি ক'ব যাওঁ পইণ্টত যদি ক'বলৈ যাওঁ তেতিয়াহ'লে ৰাইটাৰজনে কিন্তু সেই ছেফটো বা সেই লকাৰটো একচুৱেলি ক'তনো লুকুৱাই থোৱা আছিলে সেই কথাটো মেনশ্যন কৰি দিছিলে যে এখন পেইণ্টিঙৰ পিছফালে লুকুৱাই থোৱা থাকিছিলে সেই কথাটো মেনশ্যন কৰি দিয়াৰ কাৰণে হৰেছৰ কাৰণে আৰু ইজি হৈ গ'ল যে ঘৰটোত ক'ত কি আছে ক'ত কি নাই সেইখিনি জানিবৰ বাবে ঠিক আছে বুজি পাইছা এইকণলৈকে বুজি পাইছা য়েছ জাৰিন ট্ৰেপ মানে আবদ্ধ কৰি ৰাখা ওকে বুজি পাইছা বুজিছ না ওকে ওকে গীতালি আজি ফাৰ্ষ্ট মোৰ ক্লাছ কৰিছা কেনেকুৱা পাইছা ওকে ধুনীয়া ষ্টৰী হয় নাই চবে পাইছে য়েছ ওকে ওকে বহুত দিনৰ পিছত লগ পালে মানসে মোক দেট মিন্স দেখা পালে ওকে 11ৰ হয় অ আচ্ছা মানে তুমি 11ত এতিয়া 10ত ক্লাছ কৰিছিলা ঠিক আছে ওকে ওকে ঠিক আছে চবে বুজি পাইছে ধুনীয়াকে হয়নে ভাল লাগিছে চেপ্টাৰটো ধুনীয়া হয় নাই পঢ়িবৰ কাৰণে চেপ্টাৰটো পঢ়িবৰ কাৰণে ধুনীয়া হয় নে নহয় ইণ্টাৰেষ্টিং হয় নে নহয় ওকে ঠিক আছে তেতিয়াহ'লে আজিলৈকে ইমানখিনিয়ে হ'ব নেক্সট ক্লাছত আকৌ আমি বাকীখিনি ডিছকাছ কৰিম একেদিনাখনে যদি চব শেষ কৰি পেলাওঁ আচল মছলাটো পাম কেতিয়া হয় নাই একেদিনাখনেতো শেষ হৈ থাকিব ছাছপেন্সটো অলপ থাকিব লাগে হয় নহয় যে ইয়াৰ পিছতনো একচুৱেলি কি আছে তো সেইটো ছাছপেন্স থাকক আমি সেইখিনি নেক্সট ক্লাছত ডিছকাছ কৰিম ঠিক আছে ওকে ঠিক আছে তেতিয়াহ'লে আজিলৈ ইমানতে সামৰিছোঁ বাই বাই